Hello everyone, কেনে আছে সকলো? আশা কৰিছো সকলো ভালে আছে বুলি। আৰু আহক সকলোকে নিমন্ত্ৰণ জনাইছো আজি আমাৰ স্পেশাল ব্ৰাঞ্চলৈ। সানডেটো সদায় আমাৰ স্পেশাল হয়, কিবা এটা সানডে ব্ৰাঞ্চ বুলি। তাকে আজি বনালোঁ মই এয়া চিকেন ফ্ৰাইড ৰাইচ আৰু ভেজ মঞ্চুৰিয়ান। এই মঞ্চুৰিয়ানটো মই আজি প্ৰথমবাৰ কাৰণে ট্ৰাই কৰিছোঁ, সেইকাৰণে দেখাততো বহুত ভাল হোৱা নাই, কিন্তু টেষ্টতো ভালেই হৈছে বুলি গম পাইছোঁ বৰ্তমানলৈকে। আৰু তাকে বাকী খাবলৈ আমি এতিয়া বাছ ৰেডি কৰিছোঁ। আৰু আজি ছানডে দিনটো সকলোৰে আপোনালোকৰ শুভ হওক। আমাৰ ইয়াতো বহুত বেছি ঠাণ্ডা হৈছে, এই গোটেই সপ্তাহটো মানে মাইনাছ দেখুৱাই আছে, সেইকাৰণে আমি ঘৰতে ভিতৰতে বহিলে এনেকুৱা গৰম গৰম খানা খাম আৰু আপোনালোককে দেখুৱাই থাকিম বাৰু। তেন্তে আহক মইনো কেনেকৈ কি কি বনালোঁ আজি তাকে চাওঁ। আহক প্ৰথমতে মঞ্চুৰিয়ানৰ প্ৰিপেৰেশ্যনখিনি কৰি ল'ম। মই কি কৰোঁ জানেনে, যিখিনি চব্জি মানে আজি বনাম সেই সকলোখিনি শাক পাচলিখিনি মই ফ্ৰিজৰ পৰা কমচে কম এক ঘণ্টামানৰ আগতে উলিয়াই থৈ দিওঁ। কাৰণ ফ্ৰিজৰ পৰা যদি ডাইৰেক্ট উলিয়াই কাটো নহয় হাতখন মানে এনেকুৱা কুটকুটাই যায়। আপোনালোকে মোৰ নিচিনা এনেকুৱা কৰেনে জনাবচোন দেই। আৰু মঞ্চুৰিয়ানতো অকল বন্ধাকবি লাগিব আৰু গাজৰ লাগিব, আৰু বন্ধাকবিটো ইমানেই বেছি টান মানে ইমানে ডাঠকৈ বান্ধ খোৱা বুলি ক'ব লাগিব। মই কাটিবই পৰা নাই, ইমান ডাঙৰ কটাৰীখন লৈ হ'লেও। সেইকাৰণে কি কৰিলোঁ, মই হাজবেণ্ডক মাতিলোঁ আৰু তেওঁ আহি এনেকৈ বন্ধাকবিটো দুফাল কৰি দিলে আৰু মোক মানে যিমান সৰু চাইজত লাগে সেই সৰু চাইজটো কৰি মেলি ধুনীয়াকৈ একেবাৰে ৰেডি কৰি দিলে। আৰু এতিয়া মই মাত্ৰ কাটি বাছি বনালেই হৈ যাব। আৰু তাৰপাছত প্ৰথমতে কি কৰিলোঁ, এটা গাজৰ এই সৰু চাইডতে ৰুকি ল'লোঁ ধুনীয়াকৈ। আৰু তাৰ লগতে এটা বন্ধাকবিৰ মানে চাৰি ভাগৰ এক ভাগ বন্ধাকবি মই চপাৰত দি যিমান পাৰোঁ আৰু সৰুকৈ কাটি ল'লোঁ। মোৰ ইমান বেছি সৰু নহ'ল, কিন্তু আপোনালোকে যদি পাৰে নহয় বিৰাট একদম ধুনীয়াকৈ গ্ৰেটাৰত গ্ৰেট কৰি ল'লোঁ, বহুত বেছি ভাল হ'ব। আৰু তাতে মই দি দিলোঁ এতিয়া জোখমতে নিমখ, জোখমতে মানে পিছততো যেতিয়া কাঢ়ি বনিব তাতো নিমখ যাবই, সেইকাৰণে ইয়াত এনেই নামমাত্ৰ অলপমান দি দিছোঁ। আৰু ইয়াতে দিছোঁ মই এয়া হৈছে কৰ্ণফ্ল'ৰ, কৰ্ণফ্ল'ৰখিনি মই ইয়াতে দি দিছোঁ প্ৰায় 3 চামুচমান। এতিয়া মই এনেদৰে হাতেৰে মোহাৰি মোহাৰি গোটেইখিনি চব্জিত যিখিনি পানী আছিলে মানে নিমখ দিয়াৰ পাছততো তাৰ পানী ওলাই যাব, সেইখিনিতে সানিবলৈ চেষ্টা কৰিছোঁ। আৰু যদি পিছত প্ৰয়োজন হয় তেতিয়া মই 1 চামুচমান পানী ইয়াতে ব্যৱহাৰ কৰিম আৰু লাডু বনাবলৈ চেষ্টা কৰিম। আৰু কি জানেনে, মোৰ যে বন্ধাকবিখিনি একেবাৰে মিহি নাছিলে সেইকাৰণে মানে লাডুকেইটা দেখিবলৈ একেবাৰে মিহি হোৱা নাই, কিন্তু ঠিকেই কৰ্ণফ্ল'ৰ দিয়াৰ কাৰণে মানে ধুনীয়াকৈ এটা লাডুৰ শ্বেপ লৈছিলে। আৰু তাৰপিছতে তেলখিনি গৰম কৰি মই ইয়াতে লাডুকেইটা ফ্ৰাই কৰি লৈছোঁ। মই যে একেবাৰে ভিডিঅ'ৰ আৰম্ভণিতে কৈছিলোঁ যে দেখিবলৈ ইমান ভাল হোৱা নাই বাৰু বুলি, আচলতে এইটো কাৰণতে কৈছিলোঁ, মই যে বন্ধাকবিখিনি একেবাৰে মিহি কৰিব নোৱাৰিলোঁ আৰু লাডুকেইটা ভাল নহ'ল। আৰু মঞ্চুৰিয়ানৰ মেইন ইনগ্ৰিডিয়েণ্টো হৈছে বুলি ক'ব লাগিব এই লাডুকেইটা, এইকেইটা যিমানেই বেছি ধুনীয়া হয় সিমানেই দেখিবলৈ ধুনীয়া হয়। আৰু তাৰপিছতে যিখিনি তেল আছিলে সেইখিনিৰ পৰা প্ৰায় 1 চামুচমান মই ইয়াতে ৰাখি থৈ দিলোঁ। আৰু তাতে মই দিলোঁ এতিয়া আদা ৰচুন আৰু পিঁয়াজ, সেইখিনি গোটেইখিনি সৰু সৰুকৈ কাটি লৈছোঁ। মই আদা আৰু ৰচুনখিনি খুন্দি লোৱা নাই, কাটিহে লৈছোঁ। আৰু তাৰপিছত ইয়াতে এইখিনি ফ্ৰাই কৰি লৈছোঁ। আৰু তাৰপিছত যেতিয়া দেখিছে আমাৰ পিঁয়াজখিনি প্ৰায় কালাৰটো চেঞ্জ হৈ গৈছে, ট্ৰান্সপাৰেণ্ট হৈ গ'ল, মই ইয়াতে অলপমান কেপচিকাম দি দিলোঁ। আৰু তাৰপিছত ধুনীয়াকৈ সকলোখিনি এতিয়া ফ্ৰাই কৰি ল'ম। তাৰ পাছতে মই ইয়াত এতিয়া জোখমতে পানী দিম, গৰম পানী ব্যৱহাৰ কৰিব পাৰে, মই পটককৈ ঠাণ্ডা পানীকে দি পালোঁ। আৰু তাৰপিছত ইয়াতে পানীখিনি দি দিলোঁ আৰু ধুনীয়াকৈ এতিয়া এটা ইয়াতে উতল আহিব দিম। এতিয়া মই ইয়াতে দিম জোখমতে নিমখ, আৰু মই ইয়াতে মানে বহুত বেছি ইনগ্ৰিডিয়েণ্ট ইউজ নকৰোঁ, মানে যেনেকৈ ধৰক চাইনিজ খানাত ব্যৱহাৰ কৰে কিছুমান স্পেচিয়েল আজিনামোটো সেনেকুৱা ধৰণৰ একো নিদিওঁ। ইয়াতে মই মাত্ৰ দিলোঁ এয়া ডাৰ্ক চয় চচ আছিলে মোৰ ওচৰত, আৰু অলপমান 1 চামুচমান হ'ব টমেট' কেটচআপ ইয়াতে দি দিলোঁ ধুনীয়াকৈ, সকলোখিনি মিক্স কৰিলোঁ। আৰু ইয়াত দেখিছে অলপমান ধুনীয়া উতল আহি গৈছে। আৰু এতিয়া মই ইয়াতে দি দিম এই মোৰ ফ্ৰাই কৰি ৰখা মঞ্চুৰি বলকেইটা, এই বলকেইটা দি মানে মই একেবাৰে পাহৰি যোৱাৰ নিচিনা হ'ব আৰু, মানে ধুনীয়াকৈ সিহঁতি উতলি থাকিব। আৰু তাৰপিছতে এয়া 1 চামুচ কৰ্ণফ্ল'ৰ মই পানীত মিক্স কৰি এটা স্লাৰি বনালোঁ। আৰু তাৰপিছত সেইটো গ্ৰেভিখিনি দি দিলোঁ, আৰু তাৰপিছত উতল আহিলে মানে গ্ৰেভিখন ধুনীয়াকৈ ডাঠ হৈ আহিব।
একেবাৰে লাষ্টত যে তিল দিলোঁ মই সেইটো ক'বলৈ পাহৰি গৈছিলোঁ। তিলখিনি দিলোঁ বগা তিল আৰু ধুনীয়াকৈ উতলিবলৈ এৰি দিলোঁ আৰু এয়া ফাইনেলি আমাৰ আজিৰ ভেজ মঞ্চুৰিয়ান ৰেডি হৈ গ'ল। আৰু একেবাৰে শেষত নমোৱাৰ আগে আগে মই ইয়াতে জালুক দিম আৰু গেছটো বন্ধ কৰি দিম। আহক এতিয়া ৰাইচটোৰ প্ৰিপেৰেশ্যন কৰি লওঁ। প্ৰথমতে চিকেনৰ এয়া ব্ৰেষ্ট আছিলে মোৰ ওচৰত, তাকে মই সৰু সৰুকৈ ষ্ট্ৰাইপ কৰি তাৰপিছত আকৌ সৰু সৰু কিউবছত কাটি ল'ম। ইয়াতকৈ সৰু কৰিলেও ভাল আছিলে একচুৱেলি, কিন্তু মই অলপমান ডাঙৰ ডাঙৰে কৰি ৰাখিলোঁ। আজি মই ঘৰতে বনাম একেবাৰে সাধাৰণভাৱে চিকেনৰ ফ্ৰাইড ৰাইচ। এয়া তেল অকণমান মই ইয়াতে গৰম কৰি ল'লোঁ আৰু তাৰপাছতে ইয়াতে মই একেলগতে চিকেনখিনি আৰু লগতে ডাঙৰকৈ কটা পিঁয়াজখিনি ইয়াতে দি দিলোঁ। এয়া দেখিছেনে, মই এতিয়ালৈকে ইয়াত একোৱে দিয়া নাই নিমখ হালধি। মই কি কৰিলোঁ, প্ৰথমতে মাংস আৰু পিঁয়াজখিনি মানে হাই ফ্লেমত ধুনীয়াকৈ ভাজি ল'লোঁ ড্ৰাই হোৱালৈকে আৰু তাতে ইয়ে দিলোঁ এক চামুচ আদা আৰু ৰচুনৰ খুন্দা। এয়া দিলোঁ মই হালধি, তাৰপিছতে মই ইয়াতে দিম জোখমতে নিমখ আৰু মছলা। এয়া এতিয়া আকৌ জানেনে মছলাৰ ক্ষেত্ৰত আহিলে মোৰ কি, মই মানে হাততে যিটো এতিয়া মছলা আহিব মই তাকে দি দিম। এতিয়া মোৰ আজিৰ হাতত আহিলে কিচেন কিং মছলা, সেই তাকে মই ইয়াতে দি দিলোঁ প্ৰায় সৰু চামুচ হয় মোৰ এখন, এখনেৰে এক চামুচ আৰু আধা। তাৰপিছত ধুনীয়াকৈ গোটেইখিনি মিক্স কৰিম আৰু এতিয়া মই কি কৰিম, ইয়াতখন ঢাকনিখন মাৰি সিজিবলৈ এৰি দিম। প্ৰায় 2-3 মিনিটৰ পাছত এয়া ঢাকনিখন উঠাই লৈ মই চাইছোঁ যে মাংসখিনি কি হৈছে। ইয়াতে দেখিছোঁ প্ৰায় ধুনীয়া মানে সিজি গৈছে, আধা সিজামান হ'ল চাগে এতিয়ালৈকে। মই ধুনীয়াকৈ একবাৰ হিলাই দিলোঁ আৰু ইয়াতে মই কিছুমান মিক্স ভেজিটেবলছ ব্যৱহাৰ কৰিছোঁ। ইয়াত আছে বিন, গাজৰ, মটৰ, কৰ্ণ আৰু কেপচিকাম। কেপচিকাম মানে তিনিটা কালাৰৰ, কালাৰফুল হ'ব যে সেইকাৰণে মই ইয়াতে গোটেইখিনি দি দিলোঁ, ধুনীয়াকৈ মিক্স কৰিলোঁ আৰু গেছটো একেবাৰে কম কৰি ৰাখি থৈ দিছোঁ। আৰু তাৰপিছত এতিয়া দেখিছে ধুনীয়াকৈ চব্জিখিনিও সিজি গ'ল আৰু অলমষ্ট আমাৰ মাংসখিনিও সিজি গৈছে। ইয়াতে দি দিলোঁ মই ভাতখিনি। মই ভাতখিনি কি কৰিছিলোঁ, কালি ৰাতিয়ে বনাই ৰাখি থৈ দিলোঁ, কাৰণ যিহেতু ফ্ৰাইড ৰাইচ নহয় ৰাতি মানে আগদিনাখন বনোৱা ভাতৰ পৰা ফ্ৰাইড ৰাইচ বনালে বেছি ধুনীয়া হয়, কাৰণ ভাতবোৰ তেতিয়া মানে এটা এটা হৈ যায়, ধুনীয়া হৈ যায়। একেবাৰে গৰম ভাত যদি আপোনালোকে কুকাৰ খুলিয়ে ফ্ৰাইড ৰাইচ বনায় তেতিয়া তাৰ সেইটো টেষ্টটো পোৱা নাযায়, মানে তেনেকুৱা মোৰ লাগে আৰু। তাৰপিছত এতিয়া গোটেইখিনি ভাতখিনি ইয়াতে দিলোঁ মই আৰু ধুনীয়াকৈ মিক্স কৰিলোঁ আৰু জোখমতে আৰু অকণমান মই নিমখ দিলোঁ, কাৰণ ভাতখিনি দেখি মোৰ লাগিলে যে অকণমান নিমখটো কম হ'ব নিচিনা, সেইকাৰণে মই আকৌ অকণমান ভাতৰ কাৰণে ইয়াতে নিমখ দিলোঁ আৰু ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি গেছটো একেবাৰে কমত কৰি ৰাখি থৈ দিছোঁ আৰু তাৰপিছত ঢাকি থৈ দিম অলপ দেৰিৰ কাৰণে। অলপ দেৰিৰ পাছতে এয়া দেখিলোঁ যে আমাৰ যিখিনি ভাতখিনিয়ে ধুনীয়াকৈ ইয়াৰ যিটো ফ্লেভাৰ আছিলে, নিমখ আছিলে, মছলা আছিলে, সকলোখিনি ধুনীয়াকৈ লৈ ল'লে আৰু তাৰপিছত ইয়াতে মই অলপমান এয়া ডাৰ্ক চয়া চচ হয় মোৰ, সেয়া অলপ দি দিলোঁ আৰু তাৰপিছত ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি দিম। আৰু এতিয়া ভাতৰ কালাৰটো চাব কেনেকুৱা হৈ যায়, একদম মানে ডাৰ্ক ব্ৰাউন হৈ যাব। অলপ দেৰি আগতে যেনেকুৱা য়েল্ল' দেখি আছিলে আপোনালোকে, এনেকুৱা নহয়। এয়া চাওক কেনেকুৱা লাগিছে আজিৰ মোৰ স্পেচিয়েল চিকেন আৰু ভেজিটেবল ফ্ৰাইড ৰাইচ ৰেডি হৈ গ'ল। লাঞ্চ খাই শেষ হৈছিলেহে এয়া বাহিৰত দেখিলোঁ যে স্ন' পৰিবলৈ আৰম্ভ কৰিছে। স্ন' দেখিলে মনটো মানে একেবাৰে মোৰো একেবাৰে পাহিৰ নিচিনা হৈ উঠে, মোৰ মনটো একেবাৰে নাচি উঠে, কিমান যে ভাল লাগে। সেইকাৰণে চিধা বাহিৰলৈ ওলাই গ'লোঁ, অলপমান ফটো কৰিলোঁ, ভিডিঅ' কৰিলোঁ। তাৰপিছত সেইটো সময়তে মায়ো ফোন কৰিছিলে, মাকো দেখালোঁ আৰু এঘণ্টামানৰ পাছতে এয়া লাহে লাহে ডাঠ হ'বলৈ আৰম্ভ কৰিলে স্ন' ফলিং। আৰু বাহিৰত দেখিছে গাড়ীবোৰ, যিবোৰ কলা গাড়ী সেইবোৰ একেবাৰে বগা হৈ গৈছে আৰু আমাৰ বাৰাণ্ডা সেইবোৰো বগা হৈ গৈছে। পাছফালে যিবোৰ ঘৰৰ মানুহৰ ৰুফ আছিলে সেই সকলোবোৰ মানে লাহে লাহে বগা হৈ যাবলৈ আৰম্ভ কৰিছে। আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ। আপোনালোকৰ কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ আহিম মই, তেতিয়ালৈকে সকলো সুস্থ থাকক আৰু হাঁহি ফুটিৰে থাকক। বাই।